নমস্কাৰ আপোনালোকক স্বাগতম জনাইছো মোৰ শিক্ষামূলক ইউটিউব চেনেলটোলৈ তো সীমান্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ সায়েন্সৰ বি ফাৰ্ম আৰু ডি ফাৰ্মৰ আপোনালোকৰ এডমিট কাৰ্ড মুকলি হৈ গৈছে যেহেতু তো আপোনালোকে কেনে ধৰণে আহিব অফিচিয়েল ৱেবছাইটৰ লিংকটো মই ডেসক্ৰিপচনত দি দিম তো তাতে ক্লিক কৰিলে আপোনালোকে এই ধৰণৰ অফিচিয়েল ৱেবছাইটত আহি যাব তো ইয়াতে আপোনালোকে দেখা পাইছে ইয়াতে ডাউনলোড এডমিট কাৰ্ড ফৰ CWE ফাৰ্মাসী 2023 তো আকৌ এবাৰ ওলাব মই আপোনালোকক দেখাই দিম ইয়াতে কাৰ্ড ইয়াতে ওলাব তো আপোনালোকে চাই থাকিব তো ইয়াতে ক্লিক কৰিব লাগিব তো ইয়াত দেখা পাইছে নিউ ৰিজাল্টটো চাব পাৰিব যোনসকল BSc নাৰ্ছিং দিছিলে তেওঁলোকে আৰু তাৰ লগতে আছে আপোনালোকৰ ডাউনলোড ইয়াত দেখা পাইছে ডাউনলোড এডমিট কাৰ্ড ফৰ CWE 2023 ফাৰ্মাসী তো ইয়াতে ক্লিক কৰি দিব তো ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনাৰ নতুন এখন পেজ ওলাই যাব তো সেইখনলৈ ওয়েট কৰিব তো এই ধৰণে আপোনালোকৰ নতুন পেজখন ওপেন হ'ব তো ইয়াতে দেখা পাইছে এপ্লিকেশন ফৰ্ম লগইন ফৰ্ম তো আপোনালোকে কি কৰিব তো ইয়াতে ডি ফাৰ্ম আৰু ইম্পৰ্টেন্ট নোটিছ দিয়া আছে ডি ফাৰ্মাৰ এণ্ড বি ফাৰ্মৰ বাবে তো হেতু আপোনালোকে ক্লিক নকৰিব তো ইয়াতে লগইন ফৰ্মত দেখা পাইছে তলৰটো লগইন ফৰ্মত ক্লিক কৰিব লগইন কৰি ল'ব প্ৰথম লগইন ফৰ্মত ক্লিক কৰিব তো নতুন এখন আকৌ পেজ ওলাব তো এই ধৰণে আপোনালোকে লগইনত ইউজাৰ নেম আৰু পাছৱৰ্ডটো দিব তো মই আপোনালোকৰ ইউজাৰ নেম আৰু পাছৱৰ্ড এজনী কেণ্ডিডেটৰ পাইছো তো ইউজাৰ নেম আৰু পাছৱৰ্ডটো মই ইয়াতে দি লওঁ তাৰ পিছত আপোনালোকৰ পিছৰ ষ্টেপকেইটা জনাইছো তো এই ধৰণে আপোনালোকে ইউজাৰ নেম আৰু পাছৱৰ্ডটো বহাই ল'ব তাৰ পিছতে আপোনালোকে দেখা পাইছে তলত লগইন যদিহে আপোনালোকৰ পাছৱৰ্ডটো পাহৰি গৈছে তেন্তে ফৰগট পাছৱৰ্ডটো আপোনালোকে ক্লিক কৰি নতুন এটা পাছৱৰ্ড ল'ব পাৰে তো যেহেতু পাছৱৰ্ডটো মনৰ আছিলে তো লগইনত আমি ক্লিক কৰিম তাৰ পিছত আপোনালোকৰ নেক্সট পেজলৈ দেখাম ইয়াতে লগইন কৰাৰ পিছত আপোনালোকৰ এই ধৰণৰ পেজ এখন ওপেন হ'ব সীমান্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ সায়েন্সৰ তো ইয়াতে দেখা পাইছে ফটো সিগনেচাৰ সকলোবোৰ দিয়া আছে তো ইয়াতে দেখা পাইছে তো সকলোবোৰ ডিটেইলছ ওলাই গৈছে তো আপোনালোকৰ সকলোবোৰ ডিটেইলছ ইয়াতে দেখা পাইছে এই ধৰণে ওলাব পেমেন্ট সাকসেসফুল ইউ ক্যান প্ৰিন্ট ইউৰ এপ্লিকেশন ইয়াতে আপোনালোকে ইয়াতো এপ্লিকেশন যেতিয়া আপোনালোকে প্ৰিন্ট কৰা নাছিলে তো ইয়াতো আপোনালোকে কৰি ল'ব পাৰিব আৰু লগতে আপোনাৰ মেইন কামটো আছে ইয়াতে এডমিট কাৰ্ড নিউ যোনটো নেকি ব্লিংক কৰি আছে নিউটো তো ইয়াতে ক্লিক কৰিব লাগিব তেতিয়া আপোনালোকৰ এডমিট কাৰ্ডখন ওলাই যাব তো এইখন আমি ক্লিক কৰিছো তো তাতে ক্লিক আপোনালোকৰ লগালগ এইখন পাই যাব তো এডমিট কাৰ্ডখন আপোনালোকৰ ডাউনলোড হৈ গ'ল চাই লওক সকলোবোৰ তো ক'ত পৰিছে চাই ল'ব আপোনালোকৰ যোৰহাট মেডিকেল কলেজ এণ্ড হস্পিটেল যোৰহাট তো 25 তাৰিখে যেহেতু আপোনালোকৰ এক্সাম আছে তো এই ধৰণে আপোনালোকে নিজৰ এডমিট কাৰ্ডখন নিজৰ মোবাইলতে ডাউনলোড কৰিব পাৰিব তো বন্ধু-বান্ধৱীসকল আপোনালোকে যদি নিজৰ এডমিট কাৰ্ডখন নিজে ডাউনলোড কৰিব পৰা নাই তেন্তে আপোনালোকে হোৱাটছআপ যোগে প্ৰেৰণ কৰিব পাৰিব আপোনালোকৰ আইডি আৰু পাছৱৰ্ড তো এগৰাকী কেণ্ডিডেটে মোক যেহেতু আইডি আৰু পাছৱৰ্ড দিছিলে তো তেওঁৰ এডমিট কাৰ্ডখন ডাউনলোড কৰি তেওঁলৈ প্ৰেৰণ কৰা হ'ব তো ধন্যবাদ নেক্সট ভিডিঅ'ত পাম